পূব যোৰহাট উন্নয়ন খণ্ডৰ খণ্ড বিষয়াই এই বিভাৱন সন্দৰ্ভত তেখেতে ভূমি পত্ৰ লিখিছিল আমাৰ বাগিচা পৰিচালকলৈ। কিন্তু তেখেতক আমি বাৰম্বাৰ কৈছোঁ যে তিনিখনকৈ স্কুল আছে, শিকাদানৰ কাৰণে ক্ষতি হ'ব, পাঠদানৰ কাৰণে ক্ষতি হ'ব, গতিকে হস্তান্তৰ কৰিব লাগে। বিধায়কৰ মাজত সোমালে কিন্তু তেখেতে অমান্য কৰি আছে, জিলা উপায়ুক্তৰ কথা অমান্য কৰি আছে, বিধায়ক ডাঙৰীয়াৰ কথা অমান্য কৰি আছে, আমাৰ টি এন এছ টি বৰ্ডৰ চেয়াৰমেন তৰুণ ৰাজৰ ডাঙৰীয়াৰ কথা অপমান কৰি আছে, আৰু আমাৰ যিটো নাগালেণ্ড আৰু আছাম পি ভি চি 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 চিৰ সাধাৰণ সম্পাদক মনোজ চৌধুৰী ডাঙৰীয়াৰ কথা অপমানিত কৰিছে। আমি যিসকল জনসাধাৰণ হিচাপে ৰাইজ হকে আমি কাম কৰি আছোঁ আৰু ৰাইজৰ হৈ পিনে আমি গৈছিলোঁ, আৰু গতিকে মাত মাতি আছোঁ। তেখেতে কোনো ধৰণে ব্যৱস্থাপনা লোৱা নাই, তেখেতৰ কি ৰহস্য সোমাই আছে, তেখেতে ইয়াৰ পৰা যদি আমি উন্নয়নমূলকৰ কাম নাই হোৱা আৰু তেখেতসকলে যে আত্মঘাত কৰি আছে টকাখিনি, আমি সেই কথাখিনি আপোনালোকৰ মিডিয়াৰ আগতো জনাব বিচাৰিছোঁ। আৰু গতিকে এতিয়াও আপোনালোকক যদি আমি প্ৰমাণ দিব বিচাৰোঁ, বলক আপোনালোকক লৈ যাম, কিন্তু লিপিবদ্ধ হৈ আছে উন্নয়ন খণ্ড কাৰ্যালয়ৰ নথি পত্ৰ, কিন্তু সেই মানুহজন ঘৰ পোৱা নাই, কিন্তু টকা ইতিমধ্যে উদ্ৰ হৈ গৈছে। ঠিক আছে, বিবাহ ভৱনটি আমি আমাৰ এইটো ৱাৰ্ডৰ পৰাই, আমি 7 নং ৱাৰ্ডৰ পৰাই আমাৰ গাঁও আমাৰ আঁচনিত অন্তৰ্ভুক্ত কৰিছিলোঁ, জি পি ডি পিত অন্তৰ্ভুক্ত হৈ আছিলে, তাৰপৰা আমি পঞ্চায়তে লাভ কৰিলে। কিন্তু বনোৱাৰ ব্যৱস্থা ক্ষেত্ৰত প্ৰস্তুতি চলোৱা তিনিখন বিদ্যালয় ওচৰত আছে, এই তিনিখন বিদ্যালয় ওচৰত থকাৰ বাবে আমি পঞ্চায়ত সভাপতি পূব যোৰহাট উন্নয়ন খণ্ড বিষয়া চি অ' বি ডি অ' জিলা পৰিষদ শেষত জিলা উপায়ুক্ত মন্ত্ৰী বিধায়কলৈকে আমি ইয়াৰ প্ৰতিলিপি প্ৰেৰণ কৰিছোঁ, কিন্তু আজি তাৰিখলৈকে হস্তান্তৰ হোৱা নাই। গতিকে আমি এই স্কুল তিনিখন শৈক্ষিক দিশত বিৰূপ প্ৰভাৱ পৰিবৰ বাবে আমি কাকতি বিনতি কৰিছোঁ উন্নয়ন খণ্ড বিষয়াক। তেখেতৰ নেতৃত্বত তিনিখন 9খন পঞ্চায়ত আছে, 9খন পঞ্চায়ত গৃহ পঞ্চায়ত 12 নং লাহিংগাঁও পঞ্চায়ত। এই গাঁও লাহিংগাঁও পঞ্চায়তে এই বিবাহ ভৱনটি যেতিয়া নিৰ্মাণ কৰিবলৈ ল'লে, তেখেতে ভূমি বিচাৰি আবেদনখন উন্নয়ন খণ্ড বিষয়ে বাগিচা কৃতপক্ষলৈ আবেদন কৰিছিল। গতিকে তেখেতক আমি বাৰম্বাৰ আপত্তি কৰিলোঁ, তেখেতৰ কাষত যোৱা আমাৰ 10 বাৰ 12 বাৰমান হ'ল। গতিকে তেখেতে কোনো ধৰণৰ চিন্তাধাৰা নাখিলে নাৰাখিলে যে আমি ভূমিটো দখল হস্তান্তৰ কৰিব লাগে তিনিখন বিদ্যালয়। তেখেতে অন্যথা ক'লে যে নাই, স্কুল ইয়াত নাই। জিলা উপায়ুক্ত ভাৰতীয় জনতা পাৰ্টীৰ জিলা সভাপতি ডাঙৰীয়াই ক'লে যে তাত স্কুল আছে নেকি, আমি আপত্তি কৰাৰ কাৰণে বোলে নাই তাত স্কুল নাই। গতিকে আমি তেখেতে এই যে আমাক মাহিয়াৰ কৰিছে চাহ জনগোষ্ঠীৰ ৰাইজক আন্ধাৰলৈ লৈ যাব কাৰণে, তেখেতৰ কি কৌশল আছে আমি ধৰিব পৰা নাই। গতিকে তেখেত আমি ইমান বাৰম্বাৰ বিনতি কৰাৰ পাছতো তেখেতে আওকাণ কৰি ৰাখিছে, আৰু তেখেতৰ লগত হচিব ডাঙৰীয়া 12 নং লাহিংগাঁও পঞ্চায়ত তথা ছেক্ৰেটেৰী তেখেতেও জড়িত আছে, গাঁও পঞ্চায়ত সভাপতিও জড়িত আছে, আৰু চি অ' বি ডি অ' প্ৰজেক্ট মেনেজাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ তেখেতসকলো জড়িত আছে। গতিকে আমি জিলা উপায়ুক্তক যেতিয়া জনালোঁ, এই জনোৱাৰ পিছত তেখেতসকলে আমাক বাৰম্বাৰ আমি জিলা কাৰ্যবাহী বিষয়া কাৰ্যালয়লৈ আমি গৈছোঁ, কিন্তু কোনো ধৰণে ব্যৱস্থা নকৰিলে। তো গতিকে শেষত বিধায়ক ডাঙৰী আহি পালে যে এনে তেনেকৈ সমস্যাবিলাক এটা শুনিছোঁ আৰু পোহৰ নিউজৰ দ্বাৰা মই কথাষাৰ গম পালোঁ, গতিকে আপুনি মোক মুকলিকৈ কওক। তো মই অকলে আছিলোঁ সেইদিনা, কিন্তু আমি 40-50 জন ৰাইজো আছিলে। বিধায়ক ডাঙৰীয়াই সমাধান কৰিলে যে ঠিক আছে, ইয়াত স্কুল তিনিখন সদ্যহতে সত্য কথা, স্কুল আছে, বিৰূপ প্ৰভাৱ পৰিব, পাঠদানৰ ক্ষতি হ'ব, গতিকে হস্তান্তৰ কৰিব লাগিব, আৰু মোৰ উন্নয়ন পুঁজিৰ পৰা ইয়াত যদি 2-1 লাখ টকা খৰচা হৈছে মই দিয়াৰ ব্যৱস্থা কৰিম। গতিকে ভূমি বিচাৰি গাঁও পঞ্চায়ত সভাপতি হিচাপত যাব লাগিব, বাগিচা সংঘৰ সভাপতি সম্পাদক আছিলে তেখেতসকলেও যাব লাগিব, প্ৰমুখজন আছিলে তেখেত যাব লাগিব, আৰু আমাৰ টি এন এছ টি বৰ্ডৰ যোৰহাট মহকুমাৰ তৰুণ ৰাজোৱাৰ ডাঙৰীয়া তেখেতো আছিলে, আৰু পি ভি চি চিৰ লাগালেণ্ড আৰু আছাম বুজাপুৰ কাৰ্ড মনোজ চৌধুৰী ডাঙৰীয়া।